जा আমাৰ আজি এই সংবাদ মেলত উপস্থিত থকা আমাৰ মিডিয়া সেলৰ মুৰব্বী মনজিৎ মহন্ত, আমাৰ জেনেৰেল ছেক্ৰেটাৰী প্ৰদেশ কংগ্ৰেছৰ বিপুল গগৈ আৰু অতি মাননীয় আমাৰ সাংবাদিক বন্ধুসকল, আজি আমি দুটা বিষয়ৰ ওপৰত আমাৰ আজি আমাৰ কংগ্ৰেছৰ তৰফৰ পৰা এই সংবাদ মেল দুটা বিষয়, এখন হৈছে আমাৰ ৰাজ্যখনৰ বৰ্তমান এটা পরিস্থিতির বিষয়ে, আর দ্বিতীয়তে যা দুদিন ধরে দেশত অগ্নিপথ আসনি এক অগ্নিগর্ভা পরিস্থিতি সৃষ্টি হয়েছে তার উপর আমার দলের আমার অসম প্রদেশ কংগ্রেস কমিটির স্থিতি আমি জড়িয়ে রাইজ অবগত করব খুঁজছি। প্রথমে যখন অগ্নিপথ নামেরে যখন আসনি ভারত সরকারে সৈন্য বাহিনীত নিযুক্তির কারণে গ্রহণ করেছে সেইখানের উপর আমি যা দুদিনের পরিস্থিতি অধ্যয়ন করে আমার তরফের আমি অসমৰ সমূহ যুবক যুবতীক আমি নিবনুয়া যুবক যুবতী সকলক ধৈর্য সহকারে সংযমরে আর যাতে কোনো ধরনের হিংসার জেগালে হিংসার হেৰি নলয় আশ্রয় নলয় প্রতিবাদ করক কথা নাই কিন্তু শান্তিপূর্ণভাবে প্রতিবাদ করক তার কারণে আমি যুবক যুবতী সকলক প্রথমে আবেদন জানাইছো যে কোনো কারণে যাতে হিংসার আশ্রয় লব নালাগে বেলেগ রাজ্য হওয়ার দরে। দ্বিতীয়ত কথাটো হৈছে যে অগ্নিপথ কথাটো আজি সকলো আপোনালোকৰ প্ৰতি প্ৰচাৰ মাধ্যমত বহল প্ৰচাৰ হৈছে। অগ্নিপথ আসনিখন আজি দুদিন ধৰি গোটেই দেশত এক অগ্নিগর্ভা পরিস্থিতি সৃষ্টি করি, ইয়ার কারণ আমি সম্পূর্ণরূপে ভারত সরকারের দোষারোপ করব খুঁজো। কারণ ভারত সরকারে এনে কিছু আসনি গ্রহণ করে আছে, এনে কিছু সিদ্ধান্ত গ্রহণ করে আছে যাকে আমার দেশখনক সময়ে সময়ে অস্থিরতার সৃষ্টি করেছে। যেনেকৈ তিনিখন কৃষি আইন আনি যেনেকৈ কৃষকসকলক অস্থির করে দীঘলী আন্দোলনমুখী করে দিয়েছিল, 700ৰো বেছি কৃষকৰ মৃত্যু হয়েছিল, ঠিক তেনেদৰে কোনো ধৰণৰ বিশেষজ্ঞৰ লগত আলোচনা নকৰাকে, কোনো আৰ্মি আগৰ বিষয়ৰ লগত আলোচনা নকৰাকে এই অগ্নিপথ আঁচনিখন আনি আজি যুৱসকলৰ মানসিকতাক আজি আজি লৈ পেলাই হেতালি খেলা হৈছে। আজি এই অগ্নিবীৰবিলাকে গৈ পেলাই এদিন অগ্নি শিক্ষা হ'ব, অগ্নিবীৰ গৈ অগ্নি শিক্ষা হ'ব আৰু আজি কি জুই জ্বলিছে তাতকৈ অগ্নি শিক্ষাই গোটেই অগ্নিৰ তাণ্ডৱ চলাব। বিশেষভাৱে আমি অতি দুৰ্ভাগ্য যে দুটা বছৰ সেনাবাহিনীৰ নিযুক্তি নাই, কোনো ধৰণৰ নিযুক্তি নাই, 630,000 সেনাবাহিনী আৰু পেৰামিলিটাৰী ফৰ্চত 630,000 পোষ্ট খালী হৈ আছে। তাৰ পিছত মাত্ৰ 46,000 আজি এই চাৰি বছৰীয়া নিযুক্তি দিয়াৰ যুক্তি ক'ত আছে? আৰু এই অগ্নি পথৰ এই নিযুক্তিয়ে আমাৰ দেশত অগ্নি আমাৰ দেশৰ অভ্যন্তৰীণ নিৰাপত্তাত বিৰাট ব্যাঘাত জন্মাব, এইটো আমি কোৱা কথা নহয়, এই কালি পৰহিৰ পৰা বহু বিশেষজ্ঞই বহু এক্সপাৰ্টে কথাবিলাক কৈ আছে, আমি প্ৰচাৰ মাধ্যমত চাই আছোঁ। দ্বিতীয় কথা হৈছে যে আজি 46,000 চাকৰি দিব কিন্তু 4 বছৰৰ পিছত তাৰপৰা 75% আঁতৰাই দিব, ছাটাই দিব, মাত্ৰ 34,500 চাকৰিয়ালক ছাটাই দিব, মাত্ৰ 25% ৰাখিব। আজি আৰু তেওঁলোকৰ আপুনি সকলোৱে জানে ছমাহ ট্ৰেইনিং, আৰ্মিৰ ট্ৰেইনিং হৈছে 11 মাহ, জেনেৰেল আৰ্মিৰ ট্ৰেইনিং 11 মাহ আৰু যদি স্পেচিয়েল ফৰ্চত যায় তাহলে এক্সট্রা 6 মাহ ট্রেনিং লবলগা হয়। কিন্তু তেনে সত্ত্বেও দেশের নিরাপত্তার প্রতি চিন্তা নকৰি ট্রেনিং বড়োয়ার সলনি মাত্র 6 মাহর ট্রেনিংত এজন মানে আর্মির যুবকক নিযুক্তি দিব খুঁজছে 17 বছৰৰ পৰা 21 বছৰৰ ভিতর, এই কেনেকুৱা ধরনের সিদ্ধান্ত? 17 বছৰৰ পৰা 18 বছৰ বয়সত এজন যুবক বা যুবতীয়ে শিক্ষা লওয়ার সময় গ্রেজুয়েশন লোবর কারণে 21, 22, 23 বছৰ লাগে, গতি শিক্ষার বয়সতে যদি লৈ পেলে আর্মিত ভরাই দিয়ে তাৰপিছত ছমাহ ট্রেনিং করব,
চাকৰি কৰিব মাত্ৰ 42 মাহ এজন শিক্ষিত যুৱকে ছমাহ ট্ৰেইনিং চাকৰি কৰিব মাত্ৰ 42 মাহ আৰু ঘূৰি আহিব তাৰপিছত ঘূৰি আহি তেওঁলোক অগ্নিশিক্ষাত পৰিণত হ'ব আৰু তেওঁলোকৰ যেতিয়া শিক্ষা নহ'ব ঘূৰি আহি তেওঁলোকৰ মানসিকতা ভাগি পৰিব আৰু এনেকুৱা অৱস্থালৈ যাব তেওঁলোকক মানে বিয়া দিবলৈ ছোৱালী পাবলৈ টান কাৰণ এইটো ৰিটায়াৰমেণ্ট এতিয়া ৰিটায়াৰমেণ্ট বুলি চাকৰি নাইকিয়া বুলি নেগলেক্ট কৰিব গতিকে মানসিকভাৱে একেবাৰে এইসকল ভাঙি পৰিব না তাৰপিছত তেওঁলোকে না পেঞ্চন পৰা আদি কৰি তেওঁলোকৰ আৰ্মিৰ সুবিধা পেঞ্চনৰ সুবিধা একো নাই এইটো সকলোতকৈ খুব দাবাই কথা হৈছে